¡Happy birthday, Pitu! Hi friends! Aji ami goi asu birthday celebrate korar goro karone. E birthday tu bikhek dhoronor. Sage dekho birthday agot hoa nai. Karon birthday boy ruhe aji nai. Birthday boy namot ami cake robo goi asu. Birthday boy cake gift korise. গতিকে বার্থডে বয়ত বহুত আমি এনজয় কৰিছো ভিডিওটো চাব পাৰে আপোনালোকে সম্পূৰ্ণ ৰাস্তাত গৈ থাকোঁতে লগৰজনক লগ পালোঁ আৰু কথা পাতিব ধৰিলোঁ আহি গল কেক যোনটো ইন্তজাৰ আছিল এথনিৰ পৰা ৱাহ কি লিখ আছে হেপী বাৰ্থডে বিটু থাপা মিনছ এইটো হৈছে বিটু থাপাৰ বাৰ্থডে কেক এতিয়া আমি ইয়াক কাটিবলৈ লওঁ আগত আমি ইয়াক ওলাই লওঁ আনবক্স কৰি লওঁ তই পাছৰ সময়খিনি আমি গীত আৰু নাচেৰে শেষ কৰিলোঁ ভিডিঅ'টো ভাল লাগিছে যদি লাইক আৰু শ্বেয়াৰ কৰিব আৰু কোনোবা নতুন আছে যদি আমাৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিঅ'ৰ আপডেটকেইটা আপুনি পাই থাকে ¡Gracias!